Halo dosto, mau juga nonton kayak ya. Welcome back to my channel Jugas Blog. Good morning all of you. Mau itu ada sleeping bag video kemarin so, lupa deh kayak sih. Tuh dunia kayak kulit lu sih apa? Nggak sleeping bag apa nih kayak? Mau kau dua hari video pada bu? Oh itu double lah sih. Video tuh main nggak sih nih sih. Dua kali ya. Kalau kau dekis ya, sama opportunity sih. Habisnya sakit ya, thon toke kau. Actually, kobolo kole mo hadin hoi ara swatro ane. At mana mohtu hong kai man kom ze apni tom babia sore bo. Sai fala zongole zongol, itu mana mohtu bohut kom. Aru hetu kana atasa tono, atasa tono kwa mana toa kostur komi go se. To bale lei se yat, be alo kana bo. Tom nalo ke mana jodi kubat family lo e fui bole zai, eno kata lo pe bo. To blank ke tot ke kom ze kata mana hoi ze bo. To yang ada be beko bito tahe. To tom nalo kwa kubida bo jodi eno kwa sleeping bag kara kini lo. Mane habia sabia poi te bo. Tapi itu amon poli itu chain loga ini agak kurang kalau tuh bazi kini hop aji dehali dehali kalau kayak apa nalo kalau loga dehali hobi satu jenalu tuh aji dehali karena banyak tuh anak program yang milih sih program mana kira lu bikin anak program saya hamsi ya sih tuh mana nanti tuh gadget jam tuh apa nalo dekam jadi kami putih kalau si pahit bilang kayak anak putih kore road lah sih already allop तो भिडिओ शेष लगे चाहिए तो आक भिडिओ आरम्भ कर तो इतना आम गार्ड बोले जाम सामुन तमुन ललो और लब लगे तो बहुत एडभार्टाइज ना कर मैं नहाने के बाद इसको बॉडी में लगाना निहाय जरूरी है मैंने गात गात ना फपड़ा फपड़ा हो जाता है तो फेस वॉश लो लो साबुन तमुन लो लो कोलगेट सोलगेट ब्रश वॉश लो लो ताल की खान लो लो गमूसा ताल की खान लो जब ले तो अपन लोग स्किप ना करके वीडियो तो सब तमाम एंजॉय से आज तथा आज खाना से आज खासी रहा एंजॉय सु खासी तो खाम और हेतु केने के बनाए केने के कटिंग को ब्लॉग लोग देखा बाबू सारे फोन लोग तो गा धोक गा तो अलग गरम कर लं पथार शर अलग फाल शर तो फाल लो शर फाली हो गल तो इतना आम गा धोले गई आसो निपन और मैं तो ये गाँव माजे माजे जब लगे फाले फाइनली नदी खान पालोहि ये आम गा धुम लग पा बहुत दिन मत नदी गा धुम भले लगे চাকৰি নোপোৱা আগতে ছবছৰমান আগতে নদীত গা ধোৱা আগতে আমি এনেকৈ নদীত গা ধুইছিলোঁ তো আজি আহিলোঁ আমি গোটেইসোপা একেলগে ইয়াত গা ধুবলৈ বুলি ইয়াৰ সেই পিছফালেতো ঘাট লাগি আছে এইফালে আপুনি চিলাপথাৰ যাব পাৰিব তো এই পোৱালিকেইটা উল্টাখন মাৰিব চাব দেই বা মজা মাৰিছে দেই সৰুতে সৰু থাকোঁতে যেতিয়া গাটো পাতল আছিলে তেতিয়া আমি এনেকৈ মাৰিছিলোঁ নদীৰ কিনাৰত হাকো এচাপ লগা যাপ বঢ়িয়া এতিয়া গা ধুই হৈ গ'ল আমি এতিয়া আকৌ বেগলৈ যাম এতিয়া তো আপোনালোকে চাই থাকক আমি আহি আছোঁ তাতে আহি থাক ইনষ্টাগ্রাম
তো দুজনে জিকিলে আমাৰ নায়কে জিকিলে আৰু ৰাইটা গুজে জিকিলে কুকুৰাটো তো আজি দেৱালী বুলি ইয়াকে নিধন কৰা হ'ব তো খাচীটো কেনেকৈ মাৰিলে তো নেদেখা হ'ব মোৰে চাবলৈ বেয়া লাগিলে এতিয়া পেটু গুচাই আছে এইবিলাক চব চফা কৰিব তাৰপিছতেতো ধুনীয়াকৈ কাটিং কৰি আছে এতিয়া কাটিং কৰিব চফা তফা কৰিব মই নাজানো কিন্তু মই খোৱাত কিন্তু বেয়া নহয় ছাগলী মাথা পেটুখিনি এতিয়া গৰম কৰি থকা হৈছে ইয়াত ভলীবলৰ মেচ হৈ আছে ইয়াত সদায় ভলীবল আমাৰ খেলোঁ ল'ৰাবিলাকে আমাৰতো ৰাতিহে হ'ব চাহ অকণ খাই আহোঁগৈ তো এতিয়া আমি তিনিআলিত চাহ খাবলৈ যাওঁ সদায় এইটো সময়ত যাওঁ বাৰু আবেলি তো মোৰ লগত নিপন তো আমাৰ লগৰ ভাই মানুহ সেই আগত গৈ আছে তো আপোনালোকক আজি তিনিআলিটো দেখাম তো এইটোৱে হৈছে মেইন অমৰপুৰৰ তিনিআলি ইয়াতে আপোনালোকে আহিলে চাহ খাবলৈ পাব আৰু এনেকৈ সৰু সুৰা বস্তুবিলাক কিনিব পাৰিব ইয়াৰ কিনাৰতে এখন বজাৰ বহে আৰু পইচা চইচা উলিয়াবলৈ হ'লেও আপোনালোকে এই ডাকঘৰটোত আহিব বস্তু দেখাম এতিয়া এখন কি চিলিং ফেন দি দিছে চিলিং ফেন পাত্তা তিনিখন লগত প্লেট এখন ফিটিং কৰি দিছে প্লেট এখনত স্কুলখনৰ পটানবোৰ উৰি যায় চাইকেলৰ ফ্ৰেমেদি বনাইছে এইটো সেইবিলাক চব আগৰ টেকনিক পুৰণা টেকনিক দেৱালী বুলি ইয়াত মাটি চাকি নাপায় তো কেণ্ডেলকে অলপ জ্বলাই দিছোঁ দুডালমান মাটি চাকিও আছে বাৰু মাংস হৈছে নাই বুজি ইয়াত ভাত ৰেডি হৈ আছে ভাত আৰু ইয়াত আছে আমাৰ পেটু চাকনা বোলে তাৰপিছত এইখিনি আছে আছে দাইল আৰু যিসকলে মাছ মাংস নাখায় তেওঁলোকৰ কাৰণে নিৰামিষ চব্জি অঁ কৰি আছোঁ ভিডিঅ'কে কৰি আছোঁ ইউটিউবত পাই যাবা তুমি খাই থাকিলে বুজি কেনেকুৱা হৈছে মজা তো খাচী মাংস টেষ্ট কৰিবলৈ চবৰে একদম চবৰে মন কৰি গৈছে ময়ো এপিচমান খাইছোঁ আৰু এতিয়া আমাৰ আজি দেৱালী উপলক্ষে আমাৰ লগৰ ভাই বন্ধু দুজি সকলোৱে অলপ ফূৰ্তি কৰিছে আৰু আপোনালোকক অলপ দেখাবলৈ যত্ন কৰিলোঁ কাৰণ আমিবিলাকে ধৰক দেৱালী পূজা বিহু এইবিলাকতো নাপাওঁৱেই এনেকৈ আমি একেলগে গৈ ফূৰ্তি কৰোঁ অসমৰ বিভিন্ন ঠাইৰ পুলিচত চাকৰি কৰা মানুহ লগ হৈ ভিডিঅ'টো যথেষ্ট দীঘল হ'ল বাৰু বেয়া চাই নাপাব আৰু যদি নতুন কোনোবা চাই আছে চেনেলটো ছাবস্ক্রাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব তো আজিলৈ গুড নাইট এণ্ড বাই বাই